तू डिजर्व भी नहीं करता। डब वायरल फीवर। हम कितना बार टीवी पर देखे हैं कि ईसाई लोग के पंडित जी आके भूत को भगाता है, हालेलुया हालेलुया करता है। परमानेंट रूममेट्स एस्पिरेंट्स कोटा फैक्ट्री पर संदीप भयालय दर्शकर मन बुझे सक्षम से निकी टीवीएफ दर्शक कि विचारे तार कोड क्रैक कर निकी टीवीएफे द वायरल फीवर चमुक टीवीएफ बर्तमान समय प्रतिगराकी किशोर किशोरी युवक युवतर बयोज्येष्ठ व्यक्तिर एक चिनाकी नाम टीवीएफ पूर्वर सासबहुर दरे एकघेयामी धारावाहिकर प्रति अदिष्ट हर समय ओटीटी प्लेटफर्म भुमुकी मारे टीवीएफे टीवीएफ 2010 सन टीवीएफ मीडिया लैब्सर द्वारा आरम्भ करा भारतीय भिडिओ अन डिमांड और ओवर द टॉप मीडिया सेवा और यूट्यूब चेनेल और बर्तमान कन्टेजियास अनलाइन मीडिया नेटवर्क प्राइवेट लिमिटेडर मालिकानाधीन और परिचालित টিভিএফৰ প্ৰতিষ্ঠাপক অৰুণাভ কুমাৰৰ মতে টিভিএফ আৰম্ভ কৰাৰ আঁৰৰ চিন্তা আছিল টেলিভিছনৰ মনোৰঞ্জনৰ প্ৰতি কমকৈ আকৰ্ষিত হোৱা নৱপ্ৰজন্মৰ কাষলৈ যোৱা সেই উদ্দেশ্যত যেন সফল হৈছে টিভিএফ কিটিত এস্পিৰেণ্টৰ দৰে হিট গীতৰ সৈতে দ্য ভাইৰেল ফিভাৰৰ সংক্ষিপ্ত ৰূপ টিভিএফ হৈছে ভাৰতৰ প্ৰথমটো কণ্টেণ্ট ক্ৰিয়েচন কোম্পানী যি জনপ্ৰিয় ইউটিউব চেনেলৰ পৰা জঁপিয়াই পৰিছে অটিটি প্লেটফৰ্মলৈ বর্তমান সময়ত দুইখন জগতকে সহজেই পার হয়ে গেছে টিভিএফ বর্তমান সময়ত ইউটিউব চ্যানেলত 1,20,00,000 সাবস্ক্রাইবার আছে টিভিএফৰ 2023 চনত টিভিএফৰ দ্বারা পরিচালিত এস্পিৰেণ্টস গুল্লক পিৎজাৰ্স কোটা ফ্যাক্টরী ইয়ে মেরি ফ্যামিলি এই পাঁচখন সিরিজ দর্শকৰ রেটিং ভাল পোৱা জনপ্রিয় ওয়েব সিরিজ 2010 চনত টিভিএফে প্ৰথমবাৰৰ বাবে কণ্টেণ্ট প্ৰডাকশ্যন আৰম্ভ কৰাৰ সময়ত বিচাৰিছিল অটিটি ষ্ট্ৰিমিং প্লেটফৰ্মসমূহ কিন্তু সেই সময়ত অটিটি প্লেটফৰ্মসমূহে নাকচ কৰিছিল টিভিএফক বৰ্তমান সময়ত এই অটিটি প্লেটফৰ্মসমূহেই টিভিএফৰ শ্ব' বিচাৰি হাবাথুৰি খাই ফুৰে এসময়ত সাজবহুৰ একঘেয়ামী ধাৰাবাহিক উপভোগ কৰি থকা দৰ্শকক ক্ৰেক কৰাত সফল হৈছে টিভিএফ টিভিএফে প্ৰথমতেই শ্বাহৰুখ খানৰ সাক্ষাৎকাৰৰ সৈতে প্ৰথমটো ভিডিঅ' মুকলি কৰিছিল বেয়াৰলি স্পিকিং উইথ অৰ্ণৱ নামেৰে দ্য মেকিং অফ পাৰ্মানেণ্ট ৰুমমেট টিভিএফ পিচাৰ্ছে ফাদাৰ্ছ এস্পিৰেণ্টছ দ্য ট্ৰিপলিং গুল্লক পিৎজাৰ্ছ ইয়ে মেৰি ফেমিলি কোটা ফেক্টৰী পঞ্চায়ত হোষ্টেল ডেইজ আদি বিভিন্ন জনপ্ৰিয় ছিৰিজ খণ্ড খণ্ডকৈ নিৰ্মাণ কৰে আৰু কৰি আছে 2017 চনৰ ভিতৰত 2014 চনত আৰম্ভ হোৱা পাৰ্মানেণ্ট ৰুমমেটছ বিশ্বৰ ভিতৰতে সৰ্বাধিক উপভোগ কৰা দীঘলীয়া ৱেব ছিৰিজ আছিল কিন্তু বৰ্তমান সময়ত টিভিএফৰ শ্ব'বোৰ টিভিৰ শ্ব'বোৰৰ দৰে নাটকীয় হৈ পৰিছে ইয়াৰ প্ৰতিষ্ঠাপক অৰুণ কুমাৰৰ বিৰুদ্ধে যৌন অভিযোগো উত্থাপন হৈছিল যাৰ বাবে অৰুণাভ কুমাৰ এই অভিযোগৰ পৰা মুক্ত নোহোৱালৈকে টিভিএফৰ পৰা পদত্যাগ কৰিবলগীয়া হৈছিল 2020 চনত টিভিএফৰ মূল দলৰ বহু সদস্যই পলায়ন কৰে তাৰ উপৰিও নাৰী বিদ্বেষ অতি দ্ৰুতগতিত বৃদ্ধি পোৱা এটা ষ্টাৰ্টআপৰ অব্যৱস্থাপনাৰ অভিযোগো উত্থাপন হৈছিল টিভিএফৰ বিৰুদ্ধে টিভিএফ জনপ্ৰিয় হ'ল যদিও ইয়াৰ ষ্ট্ৰিমিং এপ টিভিএফ প্লেয়ে লাভ নকৰিলে জনপ্ৰিয়তা উল্লেখ্য যে টিভিএফৰ বহুকেইখন ৱেব ছিৰিজ বহু যুৱক যুৱতীৰ বাবে অনুপ্ৰেৰণা যাৰ বাবেও টিভিএফ বৰ্তমান সময়ত জনপ্ৰিয় এণ্টাৰটেইনমেণ্ট ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট